नमस्कार अलिम्पिया स्पोर्ट्सर प्रतिगी दर्शक स्वागतम जाना आरम्भ करशेष सक्षात्कार आज मोर उपस्थित आए हकी इंडियार कोषाध्यक्ष अलिम्पिक संथार कोषाध्यक्ष तथा हकर साधारण सम्पादक तपन कुमार दास तक मैं विशेष सक्षात्कार स्वागत नमस्कार প্রথমতে মই আপোনাক হকীর বিষয়ক লৈ সুধিব বিচাৰিম। অসমৰ প্ৰেক্ষাপটত দেখা পোৱা গৈছে বিগত সময়ত জুনিয়ৰ তথা সাব জুনিয়ৰ অসমৰ খেলুৱৈসকলে এটা উন্নত প্ৰদৰ্শন দাঙি ধৰিবলৈ সক্ষম হৈছে, কিন্তু সেইমতে কিন্তু ছিনিয়ৰ পৰ্যায়ত তেনেকুৱা ধৰণৰ উন্নত প্ৰদৰ্শন আমি দেখা পোৱা নাই। ইয়াৰ কাৰণটো আপুনি কি বুলি ভাবে? আচলতে ছিনিয়ৰ পৰ্যায় বুলি ক'লে খেলৰ ঊৰ্ধতন খেলবিদকে বুজায়। ৰাষ্ট্ৰীয় পৰ্যায়ৰ ছিনিয়ৰ কেটাগৰি খেলবিদ সঁচাকৈ এটা ষ্টেণ্ডাৰ্ড পৰ্যায়ৰ খেল হয়। আৰু বিশেষকৈ আমাৰ অসমত হকীৰ প্ৰচাৰ আৰু প্ৰসাৰ যেতিয়া আছিলে, তেতিয়া মই যেতিয়া দায়িত্ব লৈছিলোঁ তেতিয়া বহুত কম আছিলে, আৰু লাহে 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 এতিয়া সমগ্ৰ জিলাত মোটামুটি হকী খেলৰ প্ৰসাৰতা লাভ কৰিছে। আৰু তাৰ লগে লগে যোৱা ১৮ চনত আমি ৰাষ্ট্ৰীয় ছাব জুনিয়ৰ বয়জ এণ্ড গাৰ্লছ অসমত আয়োজন কৰিছিলোঁ। আমাৰ কাৰণে অতি সৌভাগ্য, দুয়োটা দলে আমাৰ চেম্পিয়ন হৈছিলে ৰাষ্ট্ৰীয় পৰ্যায়ত। তাৰ লগে লগে 2014 চনত আমাৰ যিটো ছিনিয়ৰ ইলাইট গ্ৰুপত উইমেন শাখাটো ৰাষ্ট্ৰীয় পৰ্যায়ৰ চেম্পিয়ন হৈছিলে। তে আমি গতানুগতিকভাৱে আমাৰ খেলৰ জুনিয়ৰ পৰ্যায়ৰ মানদণ্ড খুবেই ভালে আৰু ছিনিয়ৰ পৰ্যায়ৰ ছোৱালীত খুব ভাল মানদণ্ড আছিলে আৰু এতিয়াও বৰ্তমানেও আছে। কিন্তু ছিনিয়ৰ পৰ্যায়ৰ মেইন শাখাৰ ক্ষেত্ৰত কিছু ক'বলগীয়া থাকে। যিহেতুকে আপোনালোকে জানেই যে হকী এটা খুব ফাষ্টেষ্ট গেম আৰু ভাৰতৰ ছিনিয়ৰ পৰ্যায়ৰ যিটো পাৰফৰ্মেঞ্চ সমগ্ৰ বিশ্ব দৰবাৰত ৰেংকিং হিচাপে 4 নম্বৰ বা বৰ্তমানে 3 নম্বৰ পজিশ্যনত আছে। সেই হিচাপে বিশ্ব দৰবাৰত যেটা ৰেংকিং থকা খেল এবিধৰ যিটো মানদণ্ড থাকে, যে ৱৰ্ল্ড মানদণ্ডৰ খেলুৱৈসকলেহে ছিনিয়ৰ পৰ্যায়ত খেলত অংশগ্ৰহণ কৰে। আৰু সেইকাৰণে অসমৰ জুনিয়ৰ পৰ্যায় বা ছাব জুনিয়ৰ পৰ্যায়ৰ যিটো মানদণ্ড আছে একদম সুন্দৰ মানদণ্ড আছে। কিন্তু ছিনিয়ৰ পৰ্যায়লৈ যোৱাৰ আগতে অসমৰ খেলুৱৈসকলে অলপ দ্বিধাগ্ৰস্ত হয় আৰু ছিনিয়ৰ অংশগ্ৰহণ কৰা দলসমূহৰো বহুত শক্তিশালী হয়। প্ৰত্যেকটা দলতেই আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলুৱৈ সম্পূৰ্ণ থাকে আৰু আন্তঃৰাষ্ট্ৰীয় খেলুৱৈসকলে ৱৰ্ল্ড পৰ্যায়ৰ মানদণ্ডৰ খেলুৱৈ হয়। আৰু সেই কথাটো বেলেগ বেলেগ ইভেণ্টবিলাকৰ লগত কিছুমান পার্থক্য থাকে। আর বিশেষকৈ টিম গেম বুলি কলে এটা সুকিয়া শক্তির প্রয়োজন হয় আর টিম গেমের ক্ষেত্রে একটা এনার্জেটিক পাওয়ার উইল পাওয়ার লাগে আর সেই বস্তুটো আমার খেলুৱৈসকলের মাজে এতিয়াও গড় লৈ উঠা নাই। আর বহু কিছু আমি করবলগীয়া আছে, যেহেতুকে আমার উঠি অহা সাব জুনিয়র জুনিয়র পর্যায়ের খেলুৱৈসকলে সদায় একটা হতাশাত ভোগে যে আমি সেই পর্যায়টা শেষ করে আমার সংস্থাপন বা কিবা সুবিধা বা এইবিলাক আমি পাম নে নাপাম, এনেকুৱা এটা মনোবৃত্তি বিগত দিনবিলাকত আছিলে। কিন্তু শেহতীয়াকৈ অসমৰ ক্ৰীড়া ক্ষেত্ৰখনত আমূল পৰিৱৰ্তন হৈছে আৰু ক্ৰীড়াৰ আমূল পৰিৱৰ্তনে আমাৰ খেলুৱৈসকলৰ মনো উৎসাহিত কৰি দিছে। যিহেতুকে যোৱা এটা দুটা বছৰত 19ৰ পৰা আজি 21লৈ ভৰি দিলে, দুটা বছৰৰ মাজত আমাৰ ক'ভিড মহামাৰীয়ে সমগ্ৰ খেলুৱৈসকলৰ পথপথ বিচ্ছিন্ন কৰি দিছে আৰু সেইসকল খেলুৱৈ এতিয়া লাহে লাহে আকৌ পুনৰ খেলপথাৰলৈ ঘূৰি আহিবলৈ প্ৰচেষ্টা কৰিছে। আৰু আমি আশা কৰিম যে আমাৰ শেহতীয়াকৈ ভাৰতীয় দলৰ অলিম্পিকৰ যিটো পাৰফৰ্মেঞ্চ, সেই পাৰফৰ্মেঞ্চে আমাৰ খেলুৱৈসকলৰ মনত উৎসাহ আহিছে যে আমাৰ পূৰ্বৰ ইতিহাস পুনৰ যে ঘূৰি আহিছে সেই কথা উপলব্ধি কৰিছে আমাৰ হকী খেলুৱৈসকলে। আৰু আমি আশা কৰিছোঁ যে অহা দিনবোৰত আমাৰ যি আগন্তুক বছৰত এছিয়ান গেমছ আছে, তাৰপিছত কমনৱেলথ আছে, তাৰপিছত পেৰিছ অলিম্পিক আছে, তে সেই খেলবিধত যাতে আমি অসমে এইবাৰ আমি অসমে যেতিয়া লাভলীনাৰ জৰিয়তে প্ৰথম পদক পাইছোঁ, আমি আমাৰ টাৰ্গেট ল'ব লাগে যে আমি পৰৱৰ্তী সময়ত যাতে আৰু পদক কমে এটা বা দুটা আৰু বৃদ্ধি কৰিব পাৰি নেকি, সেই চেষ্টা হাতত ল'ব লাগিব। আৰু এই ক্ষেত্ৰত আমি এটা কথা মনত ৰখা উচিত যে টীম গেমটোতকৈ ইণ্ডিভিজুৱেল গেমত বেছি প্ৰাধান্য আছে আৰু পপুলাৰিটি আছে। কিন্তু খেলবিধক লৈ খুব গৌৰৱান্বিত হয় মানুহবিলাক, কিন্তু টীম গেমৰ ক্ষেত্ৰত কিছু এটা সুকীয়া পৰিৱেশ থাকে। টীম গেমটোত এনেকুৱা বিষয় তাক লৈ বৰ উৎসাহিত দেখা পোৱা কম পোৱা যায়। তে টীম গেমটো দেশৰ হৈ খেলে আৰু দেশ তাত জড়িত হৈ থাকে আৰু সেই টীম গেমৰ যিকেইজন খেলুৱৈ অলিম্পিক বা বিশ্বকাপত সন্মানিত হয় আৰু সেইটো ব্যক্তিগত এটা স্থান বা এটা ৰাজ্যক লৈ গৌৰৱান্বিত নহয়, তাত কমেও 15-20টা ৰাজ্যৰ খেলুৱৈ সংমিশ্ৰণ হৈ থাকে আৰু গোটেই ৰাজ্যখনত সমূহ
সমূহীয়ভাৱে উৎফুল্লিত হয়। সেইকাৰণে টিম গেমৰ ক্ষেত্ৰত এটা সুকীয়া পাৰদৰ্শিতাৰ ক্ষেত্ৰত কিছু পদক্ষেপ সুকীয়াকৈ ল'ব লাগিব। আৰু মই ভাবোঁ হকীৰ ক্ষেত্ৰত ইতিমধ্যে অসম চৰকাৰে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যথেষ্ট ক্ৰীড়া সুলভ মনোবৃত্তিৰে তেওঁ কাম কাজ কৰাৰ মন মেলিছে আৰু ক্ৰীড়াক সদায় প্ৰাধান্য দি ৰাখে তেখেতে। আৰু যোৱাবেলি আপুনি দেখিছেই যে ক্ৰীড়া ক্ষেত্ৰত ক্ৰীড়াৰ নীতিটো আছিলেই, সেইটো এটা বাস্তৱত ৰূপ দিবৰ কাৰণে তেখেতে অপ্ৰাণ চেষ্টা কৰাইছে। নিশ্চয়কৈ, আপুনি যিহেতু অসম হকীৰ এগৰাকী সাধাৰণ সম্পাদক, যদি মই সুধিব বিচাৰিম যে অসমৰ প্ৰেক্ষাপটত যদি ক'বলৈ যোৱা যায় আপোনাৰ অসমৰ হকীত কেনেকুৱা ধৰণৰ নতুনত্ব আহিবলৈ গৈ আছে এতিয়া? আমাৰ অসমৰ হকী নতুনত্বৰ ক্ষেত্ৰত আমি ক'ব লাগিব, যিহেতুকে আমাৰ অহা এছিয়ান গেমছেই হওক বা কমনৱেলথ বা পেৰিছ অলিম্পিকত হওক, আমি আশা কৰিছোঁ অসমৰ ছোৱালী খেলুৱৈ যাতে তাত স্থান পায়। তাৰ ক্ষেত্ৰত ইতিমধ্যে তিনিগৰাকী ছোৱালী আমাৰ অসমৰ বাহিৰত নবেল টাটা এক্সেলেঞ্চি হকী একাডেমীত স্থান পাইছে প্ৰবেবেল 30ত। নামকেইটা হৈছে আপোনাৰ জুনমণি দাস তিনিচুকীয়াৰ হয় আৰু লক্ষ্মীমণি মজুৱা আমাৰ নাহৰকটীয়াৰ হয় আৰু এজনী মেক্সিমা জাইলু, তেখেতো এক্সেলেঞ্চি মধ্যপ্ৰদেশত গোৱালিয়ৰত আছে। মই ভাবোঁ এই তিনিজনীৰ ভিতৰত এজনীতো এতিয়া যোৱাবাৰ জুনিয়ৰ যিটো একাডেমি নেশ্যনেল চেম্পিয়নশ্বিপত শ্ৰেষ্ঠ খেলুৱৈ সন্মান লাভ কৰিছে আৰু মুনমণি দাসে চেম্পিয়ন হোৱা দলটোৰ অধিনায়কত্ব কৰিছে। এতিয়া মোৰ আত্মবিশ্বাস আছে যে এই তিনিজনী ছোৱালীৰ ভিতৰত যাতে কোনোবাই অতি সোনকালে ৰাষ্ট্ৰীয় দলত স্থান পায়, অসমৰ ইতিহাস যাতে গঢ় লৈ দিব পাৰে, সেই আশা আমি মনত ৰাখিছোঁ আৰু আশা কৰিছোঁ যে নিশ্চয় এই তিনিগৰাকীৰ ভিতৰত কমেও এক দুগৰাকী খেলুৱৈ যাতে আগন্তুক পেৰিছ অলিম্পিকৰ কাৰণে যোগ্যতা অৰ্জন কৰাৰ কাৰণে তেখেত ভগৱানৰ ওচৰত আমি প্ৰাৰ্থনা ৰাখিছোঁ। যিহেতু দেখা পোৱা গৈছে যে মণিপুৰৰ কেইবাগৰাকী খেলুৱৈয়ে ভাৰতীয় হকী দলত কিন্তু স্থান পাইছে, কিন্তু অসমৰ প্ৰেক্ষাপটত চাবলৈ যোৱা যায় তেনেকুৱা ধৰণৰ কোনো খেলুৱৈ এতিয়ালৈকে স্থান পোৱা নাই। ইয়াৰ কাৰণটো আপুনি কিভাৱে, অসমৰ কি নাই এই খেলুৱৈসকলৰ কি ক'ব? আচলতে অসমৰ প্ৰথমেতো আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ অভাৱ আছিলেই। 2007 চনত ৰাষ্ট্ৰীয় ক্ৰীড়া পাছত আমি এটা ষ্টাৰ্টআপ গ্ৰাউণ্ড পালোঁ আৰু আমাৰ শেহতীয়াকৈ ছাউথ এছিয়ান গেমছত আমি এটা পূৰ্ণাংগ ষ্টেডিয়াম পালোঁ হকীৰ। তাৰপিছতেই আমাৰ কিছু পৰিৱৰ্তন হৈছে। আসল কথাটো হ'ল যে আমাক বহুতে প্ৰশ্ন কৰে যে মণিপুৰ আৰু মিজোৰামৰ খেলুৱৈ ভাৰতবৰ্ষত মানে দলত স্থান পায়, অসমৰ খেলুৱৈসকলে কিয় নাপায়। এইটো সঁচা কথা, এইটো এটা গুৰুত্বপূৰ্ণ কথা। কিয় নাপায় আমিও চালি জাৰি চালোঁ, ইয়াত এটা আমাৰ ড্ৰবেক আছে। সেইটো হ'ল আমাৰ উঠি অহা টেলেণ্টসমূহ, যিবিলাক মণিপুৰৰ টেলেণ্টসমূহে সদায় বাহিৰৰ ৰাজ্যসমূহত যিবিলাকে হাইটেক ট্ৰেইনিং একাডেমি আছে বা কিবা এক্সেলেঞ্চি একাডেমি আছে, সেইসকলক যাবলৈ তেওঁলোকে দ্বিধাবোধ নকৰে। সৰুকালতে তেওঁলোকে গুচি যায়, গৈ পেলাই সেই ৰাজ্যবিলাকত থাকি 8-10 বছৰ সেই ট্ৰেইনিং প্ৰগ্ৰাম কৰি তেওঁলোকে মূল দলবিলাকত সোমাবলৈ সক্ষম হৈছে। কিন্তু অসমৰ ক্ষেত্ৰত অসমৰ ল'ৰা ছোৱালী বাহিৰলৈ যোৱাটো প্ৰৱণতা একেবাৰে কম আছিল। আৰু শেহতীয়াকৈ আজি যোৱা 4-3 বছৰত যিহেতুকে আমাৰ ছোৱালীসকলে বাহিৰৰ যাবলৈ আৰম্ভ কৰিছে, আৰু যাৰ কাৰণে আমি কৈছোঁৱেই যে তিনিজনী ছোৱালী ইতিমধ্যে প্ৰবেবেল 30, আমাৰ ভাৰতবৰ্ষৰ আগন্তুক দিনত ভাৰতীয় ছোৱালী দলৰ প্ৰবেবেল টেলেণ্ট 30 খেলুৱৈক ইতিমধ্যে টাটা এক্সেলেঞ্চি হকী ইণ্ডিয়া আৰু উৰিষ্যা চৰকাৰ, আমাৰ হকীৰ যিটো পুনৰ সন্মান ঘূৰাই অনাৰ যিটো ৰাজ্য উৰিষ্যা চৰকাৰ, এই উৰিষ্যা চৰকাৰৰ তত্ত্বাৱধানত সেই 30গৰাকী খেলুৱৈ ইতিমধ্যে এক্সেলেঞ্চিত কৰি আছে প্ৰবেবেল পেৰিছ অলিম্পিকৰ ট্ৰেইনিং প্ৰগ্ৰামত। তাৰ লগে লগে ইতিমধ্যে আমাৰ মণ্ডল উপাধিৰ এজন খেলুৱৈ, সৰু খেলুৱৈ, তেওঁ গৈছে সেই এক্সেলেঞ্চিত। তেনেকৈ আমাৰ কেইবাজনো খেলুৱৈ ইতিমধ্যে নেশ্যনেল একাডেমিতো গৈছে। এই যোৱাৰ প্ৰৱণতা আৰম্ভ হৈছে। আমি আশা কৰিম আগন্তুক 2-4 বছৰৰ ভিতৰত আমাৰ অসমৰ খেলুৱৈ ৰাষ্ট্ৰীয় পদত যাবলৈ সক্ষম হ'ব আৰু তেওঁলোকেও সুনাম আনিবলৈ সক্ষম হ'ব। যিহেতু কোৱা হয় যে অসমত প্ৰতিভাৰ অভাৱ নাই, গ্ৰাছৰুট লেভেলৰ পৰা আপোনালোকে সন্থাৰ তৰফৰ পৰা কেনেকুৱা পদক্ষেপ বিগত সময়ত গ্ৰহণ কৰিছে যাৰ জৰিয়তে তেখেতসকলে ৰাষ্ট্ৰীয় পৰ্যায়ত সুনাম অৰ্জন কৰিবলৈ সক্ষম হ'ব, বা অসম কিদৰে উপকৃত হৈছে? আচলতে আমাৰ হকী খেলবিধ বুলি ক'লে আমি কিছু কথা ব্যক্ত কৰিবই লাগিব। আন আন খেলৰ তুলনাত হকী খেলটো এটা কষ্টলি গেম হয়। হকী ষ্টিকডালৰ এটা ভেলু আছে, বলটোৰ এটা কষ্টলি আছে, হকী শ্বুজৰ এটা মানে ভেলু আছে। আৰু সেই আমাৰ খেলুৱৈসকল সাধাৰণতে গ্ৰাম্য অঞ্চলৰ খেলুৱৈ হয় আৰু তেওঁলোকক এইখিনি এফৰ্ট দিবৰ কাৰণে কিছু আমাৰ সন্থাৰ ফালৰ পৰা কিছু আৰ্থিকতাৰ সমস্যাত আমি পৰিছোঁ। কিন্তু আমি দায়িত্ব লোৱাৰ পৰা প্ৰায় যিমান পাৰোঁ আমাৰ অসম চৰকাৰেই হওক আৰু অসম হকীয়েই হওক,
আমি আমাৰ যিসকল একাডেমি চেণ্টাৰ আছে, যিবিলাক ডিষ্ট্ৰিক্ট চেণ্টাৰ আছে, তেওঁলোকক আমি হকী ষ্টিক দিয়াৰ ব্যৱস্থা ইতিমধ্যে আমি গ্ৰহণ কৰিছোঁ। আৰু তাৰ লগে লগে আমাৰ যিটো গ'লকিপাৰ কিটছ, সেইটো এটা বহুত কষ্টলি হয়, একেবাৰে মিনিমাম বুলি ক'লেই প্ৰায় 40-50 হাজাৰ টকাৰ এযোৰ এযোৰৰ দাম হয়, আৰু তাৰ উপৰি লেভেলত গ'লে বহুত লাখ টকাৰ ওপৰত হয়। কিন্তু আমি প্ৰাৰম্ভিক পৰ্যায়ত চৰকাৰক অনুৰোধ কৰিছিলোঁ, আৰু চৰকাৰে চেষ্টা কৰিছিলে যে প্ৰায় সকলো ডিষ্ট্ৰিক্টত যাতে একো একোযোৰ গ'লকিপাৰ কিটছ দিব পৰা যায়, যিটো আমাৰ গ্ৰাম্য অঞ্চলৰ খেলুৱৈসকলে নিজৰ অৰ্থৰে ক্ৰয় কৰা সম্ভৱ নহয়। সেইকাৰণে আমাৰ চৰকাৰেও ইতিমধ্যে প্ৰায় 18-20খন জিলাৰ একাডেমিক সেই গ'লকিপাৰ কিটছ দিছে, আৰু আমি আশা কৰিছোঁ যে আমিও আগন্তুক দিনত, আমাৰ ইতিমধ্যে প্ৰসাৰ হৈছে খেলবিধ, সকলো জিলাত হকী খেলৰ আৰম্ভণি হৈছে, আৰু তেওঁলোকে সদায় আমাক কয় যে আমাৰ হকী ষ্টিকডালৰ দিলেই আমি আমাৰ খেলিবলৈ উৎসাহ আছে। কিন্তু সেইকাৰণে আমিও চেষ্টা কৰিম যে অসম চৰকাৰকো অনুৰোধ কৰিম যে আমাৰ খেলুৱৈসকলক যাতে ইকুইপমেণ্টছ কমচে কম গাঁও অঞ্চলৰ খেলুৱৈসকলক প্ৰভাইড কৰিব পাৰে। আমি অসম হকী ফালৰ পৰা আমাৰ লিমিটেড ফাণ্ড, আমাৰ ফাণ্ডৰ কোনো স্কোপ নাই, আমি আমাৰ প্ৰচেষ্টাত যেনেকৈ কিছু ফাণ্ড ল'ব পাৰোঁ সেই ফাণ্ডৰ জৰিয়তে আমি ইকুইপমেণ্টছ দিওঁ, কেতিয়াবা কেতিয়াবা ৰাইজৰ সহযোগিতাতো আমি খেলুৱৈসকলক কিছু ইকুইপমেণ্ট দিয়াৰ চেষ্টা কৰোঁ। আমি আশা কৰিম আগন্তুক দিনত যাতে প্ৰত্যেক অঞ্চলত খেলৰ সামগ্ৰী দি খেলুৱৈসকলৰ মনোবল বৃদ্ধি কৰি আগন্তুক দিনত ৰাষ্ট্ৰীয় পৰ্যায়ৰ যোৱাৰ যি মানসিকতা খেলুৱৈসকল আছে তাৰ স্থান যাতে আমি দেখুৱাই দিব পাৰোঁ, এই ক্ষেত্ৰত আমি পদক্ষেপ গ্ৰহণ কৰিম। যিহেতু আমি গম পাইছোঁ যে আগন্তুক সময়ত ভাৰতত অনুষ্ঠিত হ'ব জুনিয়ৰ হকী বিশ্বকাপ, গতিকে অসমৰ প্ৰেক্ষাপটত বা ভাৰতৰ প্ৰেক্ষাপটত কেনেকুৱা ধৰণে ইয়াৰ প্ৰস্তুতি আৰম্ভ হৈছে বা কেনেকুৱা কেইটা দলে ইয়াতে অংশগ্ৰহণ কৰিব, কি ক'ব? আচলতে বৰ আমি দুৰ্ভাগ্য বুলিও নকওঁ, সময়ৰ সাপেক্ষে কিছুমান সিদ্ধান্ত ল'বলগীয়া হয়। আমি এই জুনিয়ৰ FIA জুনিয়ৰ মেন বিশ্বকাপ হকী আমাৰ গুৱাহাটীত হোৱাৰ কথা আছিলে, কিন্তু বৰ্তমান অসমৰ পৰিস্থিতিটো কৰোণাই হওক আৰু বিভিন্ন সমস্যাৰ মাজত আজি একেবাৰে নৱেম্বৰত 24 তাৰিখৰ পৰা হোৱাৰ কথা আছিল, যিহেতুকে আমাৰ মানে চৰকাৰখনো নতুনকৈ হৈছে, সেইকাৰণে আমি এই কৰোণাৰ মহামাৰীৰ সময়ত আমি আশা কৰিছিলোঁ যদি আমাক অলপ যদি খেলটো পিছুৱাই দিলেহেঁতেন বিশ্ব হকীয়ে, তেনেহ'লে নিশ্চয় আমাৰ চৰকাৰে বা অসমৰ ক্ৰীড়া বিভাগে পাতিবলৈ সক্ষম হ'লহেঁতেন। কিন্তু শেহতীয়াকৈ আপোনালোকে গম পাইছে যোৱাকালি জুনিয়ৰ বিশ্বকাপৰ ডেট সলনি নহয়, আৰু সেই ডেটতে 24 নৱেম্বৰৰ পৰা 5 ডিচেম্বৰ লগতে উৰিষ্যাত অনুষ্ঠিত হ'ব এই বছৰতে। সেইকাৰণে মই আমাৰ দলটো, ভাৰতৰ দলটোৰ প্ৰতি আত্মবিশ্বাসী। লাষ্ট জুনিয়ৰ ৱৰ্ল্ড কাপত ভাৰতীয় দলে চেম্পিয়ন হৈছিলে, ৱৰ্ল্ড নম্বৰ 1 পজিশ্যনত আছিলে, আৰু যিহেতুকে এইবাৰ আমাৰ অলিম্পিকত অংশগ্ৰহণ কৰা দলটিত প্ৰায় সৰহসংখ্যক খেলুৱৈ জুনিয়ৰ পৰ্যায়ৰ আছে, তো আমি নিশ্চয় আশাবাদী যে পূৰ্বৰ যি গ্লৰিয়াছ জুনিয়ৰ ৱৰ্ল্ড কাপৰ চেম্পিয়নৰ যিটো সন্মান, সেই সন্মান এইবাৰো অক্ষুণ্ণ ৰাখিবলৈ সক্ষম হ'ব ভাৰতীয় দলে। কেইটা দলে অংশগ্ৰহণ কৰিব? মোৰ 16টা টপ ৱৰ্ল্ড 16 কাণ্ট্ৰিয়ে ইয়াত ভাগ ল'ব। নিশ্চয়কৈ আপুনি হকী ক্ষেত্ৰখনৰ লগত বহুদিনৰ পৰাই জড়িত, গতিকে আপোনাৰ দৃষ্টিত অসমৰ প্ৰেক্ষাপটত অসমৰ হকী ক্ষেত্ৰখনক আন্তঃগাঁথনি কেনেকুৱা, কি বুলি ভাবে আপুনি? আন্তঃগাঁথনি বুলি ক'লে আমি বৰ গৌৰৱান্বিত যে আমাৰ অসমৰ যিটো ভেটাপাৰা ষ্টেডিয়াম আছে, মৌলানা মোহাম্মদ তৈবুল্লাহ ষ্টেডিয়াম, তাত ছাউথ এছিয়ান গেমছৰ সময়ত আমাৰ এটা অৰ্ধ এটা ফুল প্লেচ এটা অৰ্ধ প্ৰেক্টিচ গ্ৰাউণ্ড আছিলে। সেই সময়ত আমি দুইটাই পূৰ্ণাংগ প্ৰেক্টিচৰ জেগাত মূল ষ্টেডিয়াম বনাই ল'লোঁ, আৰু আমি ভৱিষ্যতে আন্তঃৰাষ্ট্ৰীয় খেল পাতিবৰ কাৰণে আমাৰ ৰাস্তা মুকলি হৈ আছে। আৰু তাৰ লগে লগে আপোনালোকে শুনি ভাল পাব যে আমাৰ সাই কোকৰাঝাৰ কেন্দ্ৰটো ইতিমধ্যে এষ্ট্ৰোটাৰ্ফ খেলপথাৰ কমপ্লিট হওঁ অৱস্থাত ফেব্ৰুৱাৰী মাহৰ ভিতৰত, আৰু আমাৰ টেপেচিয়াতো ইতিমধ্যে আমাৰ এষ্ট্ৰোটাৰ্ফ হকী গ্ৰাউণ্ড সম্পূৰ্ণ হৈ উঠিছে, অহা এমাহৰ ভিতৰতে ইয়াত খেলুৱৈ উপযোগী হৈ উঠিব। আৰু আমি আশা কৰিম আমি আপাৰ আছামৰ পিনে তিনিচুকীয়া বা ডিব্ৰুগড়ত যিটো আমাৰ অৰুণোদয় ইউনিভাৰ্চিটি হৈ আছে তাতো যাতে হকী এষ্ট্ৰোটাৰ্ফ গ্ৰাউণ্ড হয়, যিহেতুকে আমাৰ আপাৰ আছামত যিসকল ছোৱালী দল আছে, খেলুৱৈ আছে হকীৰ, মেক্সিমাম ছোৱালী টেলেণ্ট আমাৰ আপাৰ আছামৰ পিনে দেখা পোৱা যায়। সেইকাৰণে মই এই সুযোগতে আপোনালোকৰ জৰিয়তে চৰকাৰকো অনুৰোধ কৰিম যাতে আপাৰ আছামতো হকী এষ্ট্ৰোটাৰ্ফ গ্ৰাউণ্ড হয়, আৰু ইতিমধ্যে নগাঁৱতো এটা হকী এষ্ট্ৰোটাৰ্ফৰ প্ৰস্তাৱ চলি আছে, আৰু কাৰ্বি আংলঙতো চলি আছে। যদি এইখিনি জিলাত হৈ যায় তেনেহ'লে মই ভাবোঁ যে আমাৰ যিটো খেলুৱৈসকলে অভাৱ ভুগি থকা যিখিনি আৰ্টিফিচিয়েল টাৰ্ফৰ প্ৰেক্টিচ আৰু টেকটিচ, এইখিনি সোনকালে তেওঁলোকে পাবলৈ সক্ষম হ'ব।
আপুনি যিহেতু এগৰাকী অসমৰ জ্যেষ্ঠ ক্ৰীড়া সংগঠক, গতিকে আপোনাক এটা কথা সুধিব বিচাৰিম যে আপোনাৰ এই হকী ক্ষেত্ৰখনক লৈ কি সপোন বা পৰিকল্পনা আছে, বা সন্থাৰ তৰফৰ পৰা কি পৰিকল্পনা গ্ৰহণ কৰিব? আমাৰ পৰিকল্পনা এনেকুৱাই যে মই দীঘলীয়া সময় নিজে হকী খেলিছিলোঁ, ৰাষ্ট্ৰীয় পৰ্যায়ত খেলিছোঁ। তাৰপিছতে মই খুব কম সময়ৰ বয়সতে মোক হকীৰ দায়িত্ব অৰ্পণ কৰা হৈছিল। তাৰ লগে লগে মোক হকীৰ যেতিয়া দায়িত্ব লৈছিলোঁ তেতিয়া হকী বুলি ক'লে একোৱেই নাছিলে। সন্থাটোৰ কৰ্মকৰ্তাসকলক ধন্যবাদ দিওঁ, তেওঁলোকে নিজৰ প্ৰচেষ্টাত নিজৰ গাঁঠিৰ ধন ভাঙি হকীটো চলাই আছিলে। আৰু ময়ো আৰম্ভণিৰ পৰা তেনেকুৱাই দেখিছোঁ, একাউণ্টছত কোনো পইচা পাতি আমাৰ নাছিলে। আমি বিভিন্নজনৰ পৰা হাত খুজি খুজি আমি সেই পৰ্যায়লৈ আনিলোঁ, একাউণ্টছত আৰম্ভণি কৰিলোঁ। কৰি পেলাই আমাৰ মাননীয় বৰ্তমানৰ মুখ্যমন্ত্ৰী, তেখেতে পোন প্ৰথমবাৰৰ বাবে ৰাজ্যিক ক্ৰীড়া সন্থাৰ সভাপতিৰ দায়িত্ব হকীতে ল'লে আৰু মোৰ লগত তেখেতে সহযোগ কৰিলে। আৰু তেখেতে সদায় ক'লে যে য'তেই ইণ্টাৰ ডিষ্ট্ৰিক্ট হ'ব মই মোৰ ফালৰ পৰা এটা আৰ্থিক অনুদান দিম। আৰু সেইমতে তেখেতে য'তেই ইণ্টাৰ ডিষ্ট্ৰিক্ট হৈছিলে তাতে তেওঁ আৰ্থিক অনুদান দিছিলে। টীম পঠোৱাৰ ক্ষেত্ৰত তেওঁ পোনপটীয়াকৈ আৰ্থিক সহায় কৰিছিলে। সেই দিনটোৰ পৰাই, তেখেতৰ সভাপতিত্বৰ সেই দিনটোৰ পৰাই আমাৰ হকীৰ এটা অমূল পৰিৱৰ্তন হৈছে। আৰু সেই অমূল পৰিৱৰ্তনৰ বাবেই আজি আমি আশাৰ বাট চাবলগীয়া হৈছে যে আগন্তুক পেৰিছ অলিম্পিকত যাতে আমাৰ এজনী বা দুজনী ছোৱালীয়ে সেই দলটোত স্থান পাবলৈ সক্ষম হ'ব। আৰু সেই দিনাখনৰ পৰাই অসমৰ ইতিহাসত এটা আলোড়ন সৃষ্টি হ'ব হকীৰ ক্ষেত্ৰত, এই মই মোৰ আশা আৰু কাম্য। নিশ্চয়কৈ আপোনাক মই শেষৰটো প্ৰশ্ন কৰিব বিচাৰিম যে যিসকল খেলুৱৈ, নৱপ্ৰজন্মৰ খেলুৱৈ এই ক্ষেত্ৰখনলৈ আগবাঢ়িব বিচাৰিছে, হকী ক্ষেত্ৰখনলৈ, আপুনি তেখেতসকলৰ উদ্দেশ্যে কি আহ্বান জনাব? মই তেখেতসকলক এইটোৱে আহ্বান জনাম, যিহেতুকে হকীৰ পূৰ্বৰ ইতিহাস, অলিম্পিকৰ ইতিহাস চালে কাৰোবাক আকৌ মনত পেলাই দিয়াৰ প্ৰয়োজন নাই। আৰু বৰ্তমানো ভাৰতবৰ্ষৰ যদি কিবা গেম ইভেণ্ট আছে, অলিম্পিকৰ অন্তৰ্গত যদি কিবা গেম ইভেণ্টৰ খেল আছে যি ভাৰতৰ সুনাম অক্ষুণ্ণ ৰাখিব পাৰে বিশ্ব দৰবাৰত, সেয়াই হৈছে হকী। আৰু সেই কথাটো সকলোৱে উপলব্ধি কৰে। আৰু 41 বছৰ মূৰত অলিম্পিকত পুনৰ পদক লৈ আহি ভাৰতত অহাৰ লগে লগে যুৱ প্ৰজন্মই এটা আশাৰ বাট চাই গ'ল যে তেওঁলোকে বুজি পালে যে সঁচাকৈ পুনৰ ইতিহাস ঘূৰি আহিব পাৰে। আমি সেইবিধ খেলত ধাৱমান হ'লে নিশ্চয় আমাৰ পূৰ্বৰ ইতিহাস আমি অক্ষুণ্ণ ৰখাত সক্ষম হ'ম। আপুনি ইমান সময় দিয়াৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। নমস্কাৰ। নিশ্চয়কৈ এয়া আছিল অসম অলিম্পিক সন্থাৰ কোষাধ্যক্ষ তপন কুমাৰ দাস তথা হকী ইণ্ডিয়াৰ কোষাধ্যক্ষ তপন কুমাৰ দাস, তেখেতক এই মুহূৰ্তত মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমিও আশা কৰিম অসমৰ হকী খেলুৱৈসকলে ৰাষ্ট্ৰীয় পৰ্যায়ত সুনাম অৰ্জন কৰিবলৈ সক্ষম হওক। এই আশাৰে মই এই বিশেষ সাক্ষাৎ কৰা চিন্ময় বৰা বিদায় লৈছোঁ। চাই থাকিব অলিম্পিয়া স্পৰ্টছ। ধন্যবাদ।